Good morning, guys. Myself Biswa. Welcome back to my channel, Shen Biswa. আজি যিটো টপিক আছে হেতু হৈছে প্ৰিপজিশন সো প্ৰিপজিশন আমি স্টার্ট কৰিছিলো কেইটামান ভিডিও অলৰেডি বনালো আজি যিটো টপিক আছে তাৰ ভিতৰত আমি তিনটা প্ৰিপজিশন সিলেক্ট কৰিছো অন আপন এন্ড অন টু এই তিনটা প্ৰিপজিশন আমি ভালকৈ শিকিম কোনটো ক্ষেত্ৰত কোনটো বহিব এইকেইটা আমি আজি জানিবলৈ চেষ্টা কৰিম তো মোৰ লগত ভিডিওত একেলগে গোটেই ভিডিওটো চাব আৰু গোটেই এই প্ৰিপজিশন কেইটা শিকিবলৈ চেষ্টা কৰিব তো স্টার্ট কৰো অনৰ পৰা অন আমি আগত পঢ়িছিলো তো আকৌ মই লৈছো কালে অন আপন আৰু অন টুৰ এই মিনিং কেটাৰ অলমোস্ট সেম মিনিং হয় বাট ভেৰিয়েশনস থাকে অন মানে হৈছে ওপৰত আপন মানে হৈছে ওপৰত আৰু অন টু মানে হৈছে ওপৰত কিন্তু ইংলিশত এই তিনটা বস্তুৰ ভেৰিয়েশনস থাকে মানে কোনটো কেতিয়া বহিব আমি এটো জানিবই লাগিব প্ৰথম অন হৈছে মই আগতে কৈছিলো অন মানে হৈছে ওপৰ যদি কোনো এটা বস্তু কোনো এটা সাৰফেসৰ ওপৰত এনেকুৱা থাকে তেতিয়া হলে হেতু ক্ষেত্ৰত অন বহে ফৰ এক্সাম্পল the cat is sitting on the table মেকুৰীটো টেবুলৰ ওপৰত বহি আছে মানে এটা জায়গাত প্লেসড হৈ আছে বহি আছে ওকে তো এনেকুৱা ক্ষেত্ৰত য'ত প্লেস বহি থাকিব এটা জায়গাত মুভমেন্ট নাথাকে জাস্ট বহি আছে স্টেবল আছে হেতু ক্ষেত্ৰত তোমালকে অন বহাবা ওকে অন মানে ওপৰত তো হেতু ক্ষেত্ৰত বহি আছে ওপৰত বহি আছে স্টেবল হৈ আছে কোনো মুভমেন্ট নাই the cat is sitting on the table তো অন সেই ক্ষেত্ৰত অন বহিব লাগিব বুজি পাইছা মই আৰু এটা কৈছিলো টাইমৰ ক্ষেত্ৰত বা কোনো এটা ডেটৰ ক্ষেত্ৰত সময়ৰ ক্ষেত্ৰতো অন ব্যৱহাৰ হয় মনত আছে নে তোমালোকৰ আগৰ ভিডিওটো তোমালোকে চাই ৰবা তো মই আকৌ এবাৰ কৈ দিছো যে কোনোবা যদি ডেট মেনশন থাকে I will go on Monday মই সোমবাৰে যাম তো এটা ক্ষেত্ৰত অন বহিছিলে বা কোনোবা ডেট মেনশন আছে I was born dash 25th December তো 25th December ক্ষেত্ৰত অন বহিব তেনেকুৱা যদি ডে বা ডেট মেনশন থাকে তেতিয়া অন বহিছিলে হেকেটা হৈছিল ডে আৰু ডেটৰ ক্ষেত্ৰত আৰু যদি প্লেস থাকে লোকেশন আছে স্টেবল হৈ আছে তেতিয়া তোমালোকে অন বহাবা আচ্ছা এটো হল অন এতিয়া বহিব আপন আৰু অনটো কেতিয়া বহে আপনৰ মিনিং হৈছে ওপৰত আৰু অনটো হৈছে ওপৰত নরমালি মিনিং ঠিক আছে আপন কেতিয়া ইউজ হয় যেতিয়া আমি কেতিয়া কোনো এটা ঘটনা পুৰণি আগৰ কথা কৈ থাকো ইংলিশত আমি কবলৈ গলে ইউজ কৰো তোমালোকে কিবা ষ্টৰী পঢ়িছা যদি ষ্টৰী পঢ়া ইংলিশত কিবা ষ্টৰী পঢ়ি আছা বা পঢ়িব লৈছা বা আগত পঢ়িছা তোমালোকে চাবা এনেকা ইউজ কৰে once upon a time there was a king named Rana Pratap Singh once upon a time there was a king named Saulum Sukafa তো এনেকুৱা টাইপৰ যেতিয়া আমি পুৰণা কিবা ঘটনাৰ কথা উল্লেখ কৰো পুৰণি দিনৰ কথা মই এনেকুৱা কওঁ এনেকুৱা বহুত সময় আগত তো once upon a time তো হেতু ক্ষেত্ৰত আপন ওয়ার্ডটো ইউজ হয় ওকে নেক্সট হৈছে আপন যদি কোনোবা এটা বস্তু ধৰি লোৱা ওপৰত আছে আৰু তলত জাম্প কৰিছে যে মেকুৰীটোৰ কথা মই এক্সাম্পল দিছিলো the cat is sitting on the table তাতে স্টেবল হৈ বহি আছে এতিয়া এক্সাম্পলটো হৈছে the cat jumped upon the table মানে মুভমেন্ট হৈছে যদি মুভমেন্ট হয় কোন এটা বস্তু যদি মুভমেন্ট হয় অবজেক্টৰ মুভমেন্ট হয় আৰু এই বস্তুটো তোমাৰ ওপৰৰ পৰা তলত যায় ওকে এনেকুৱা স্পেচৰ পৰা এই তলত আহিছে হেতু হয় তোমালোকে আপন ইউজ কৰিবা ওকে এক্সাম্পল দিম মই কেইটামান তোমালোকে হেতু বুজিবলৈ চেষ্টা কৰিবা ওকে এতিয়া হৈছে অন টু কেতিয়া ইউজ কৰে অন টু হৈছে ওপৰত হেতু হৈছে মুভমেন্ট যদি মুভমেন্টৰ হৈ থাকে কোনো এটা অবজেক্ট মুভমেন্ট হৈ গৈ আছে ধৰি লোৱা the man jumped dash the wall তো জাম্প ড্যাশড তলৰ পৰা ওপৰত জাম্প কৰিলে ওৱালৰ ওপৰত তো হেতু ক্ষেত্ৰত যেতিয়া তলৰ পৰা ওপৰত যাব হেতু ক্ষেত্ৰত তোমালোকে ইউজ কৰিবা অন টু ওকে বুজি পাইছা ওপৰৰ পৰা তলত আহিলে জাম্প ধৰি লোৱা কোনো এটা বস্তু মুভমেন্ট হৈছে ওপৰৰ পৰা তলত আহিছে হেতু ক্ষেত্ৰত ইউজ কৰিবা তোমালোকে আপন আৰু যদি তলৰ পৰা ওপৰত যায় তেতিয়া ইউজ কৰিবা অন টু ওকে সো আমি এটা এক্সাম্পল কেইটামান দিম সো তোমালোকে ট্রাই কৰিবা আৰু মই এটাটাকে বুজাই থাকিম লেটস স্টার্ট সো স্টুডেন্টস এতিয়া তোমালোকে চোৱা পাঁচটা এক্সাম্পল দিছো ইয়াতে পাঁচটা এক্সাম্পলৰ ভিতৰত কোনটো কি বহিব তোমালোকে অকমান ট্রাই এটা কৰিব পাৰা তো মই কৈ দিছো প্ৰথমটো the man jumped dash the roof
জাম্প হৈছে এটা জায়গাৰ পৰা আৰু এটা জায়গালৈ যোৱা তো roof বস্তু হৈছে ওপৰ roof মানে হৈছে ছট মানে ওপৰত তো তলৰ পৰা ওপৰত গৈছে তো তলৰ পৰা ওপৰত যদি অন তো ইয়াত নহব তাৰমানে ষ্টেবল নাই তো ইয়াত কি হ'ব আপন নহলে অন টু হ'ব তো কোনটো হ'ব তলৰ পৰা ওপৰত গৈছে তলৰ পৰা ওপৰত গলে ইয়াত হ'ব on to ঠিক আছে some of the books fell dash the ground fell books ওপৰত আছিলে তলত পৰি গল কেইটামান books যদি ওপৰৰ পৰা তলত পৰিছে পৰাটো হৈছে ওপৰত গৈ পৰিছে তো পৰাটো হৈছে আপন কেলে হ'ব ওপৰৰ পৰা ইয়াত তললৈ পৰিছে বুজি পাইছা নাম্বাৰ 3 হৈছে the cat is sitting dash the chair the cat is sitting ক'ত বহি আছে চেয়াৰৰ ওপৰত বহি আছে তো ইয়াত সিম্পল কোনো মুভমেন্ট নাই বহি আছে বহি থকাৰ কাৰণে ইয়াতে হ'ব on ওকে ইয়াতে হ'ব on next is the children hurried dash the bus তো কিছুমান লৰা children মানে লৰা কেইটা ক'ত গৈ আছে দৌৰি আছে লৰা দৌৰি কিনে বাস ধৰিব আছে বাসৰ ওপৰত উঠিছে দৌৰ মাৰি উঠিছে তো তলৰ পৰা ওপৰত গৈছে বাসটো চলি আছিল বা বাসটো মুভমেন্ট হৈ আছিল তো সিহঁতে মুভমেন্ট কৰি দৌৰ মাৰি গৈছে আৰু বাসৰ ওপৰত উঠিছে সেইটো কাৰণে ইয়াত হ'ব on to next আছে once upon a time once dash a time we played there মই কৈ দিলো once a time মানে পুৰণি কথা কৈছে past tense কথা কৈছে আমি তাতে খেলিছিলো ইয়াতে হ'ব once upon এটো হৈছে ইউনিক কথা এই past tense যদি কথা কব past কথা অতীতৰ কথা কৰবাতে কৈ আছে ষ্টৰী কৈ আছে তেতিয়া আমি upon বুলি ইউজ কৰো তাতে জাম্প বা মুভমেন্টৰ কোনো কথা নাই এটো হৈছে ইউনিক এই তোমালোকে মনত থবা যদি পুৰণি কিবা ষ্টৰী কৈ আছে গল্প এটা কৈ আছে তেতিয়া তোমালোকে এনেকুৱা প্ৰিপজিশন দিলে upon to ইউজ কৰিবা পুৰণি once থাকিলে upon হবই হ'ব ওকে আৰু কেইটামান এক্সাম্পল দিও তোমালোকৰ আৰু এই ডাউট কেটা ক্লিয়াৰ হৈ যাব লেটস go to next example students আৰু কেইটামান এক্সাম্পল দিছো ইয়াতে চোৱা যে প্ৰথম এক্সাম্পলটো আছে ট্ৰান্সফাৰ দা ডাটা dash the disk ডাটা মানে হৈছে কিবা ডাটা কেটা এটা বস্তুৰ পৰা আৰু এটা জায়গাত ট্ৰান্সফাৰ কৰিব লাগে মুভমেন্ট হৈ আছে তো মুভমেন্ট হোৱাৰ কাৰণে মানে এটা বস্তুৰ পৰা এটা বস্তুত মুভমেন্ট হৈ আছে তো হেতু ক্ষেত্ৰত এটো হ'ব on do ওকে নেক্সট আছে clouds descended dash the mountains তো descended clouds ক'ত থাকে আকাশত থাকে তাৰ পৰা মাউন্টেন তাৰ তলত থাকে তো ওপৰৰ পৰা তলত আহিছে তো হেতু কাৰণে ইয়াত হ'ব upon বুজি পাইছা he came here dash last friday তো ইয়াতে কিবা এটা ডেট মেনশন আছে বা ডে মেনশন আছে হেতু ক্ষেত্ৰত ইয়াত হ'ব on বুজি পাইছা স্পেসিফিক ডেট আৰু ডেট মেনশন থাকে তাতে প্ৰিপজিশন on বহে মনত আছে নে লাষ্ট ক্লাস মই কৰিছিলো লাষ্ট ভিডিও তোমালোকে চোৱা নাই চাব পাৰা নেক্সট আছে the cowboy leaped dash his horse leap মানে হৈছে মানে জাম্প কৰা তলৰ পৰা ওপৰত জাম্প কৰি হৰ্ছৰ গাত বহিছে তাৰ cowboy হৈছে ওকে তো হেতু হ'ব leaped on to আৰু লাষ্ট আছে she set the box dash the table ইটো ইম্পৰ্টেন্ট হয় এটা চোৱা ইয়াতে বক্সটো টেবুলত থৈছে ওকে টেবুলত থৈছে মানে টেবুলৰ ওপৰত থৈছে কিন্তু এটা মানে তাতে বস্তুটো থকা নাই আগৰ পৰা বেলেগ জায়গাৰ পৰা আনি তাতে থৈছে হেতু কাৰণে ইয়াত হ'ব on to ওকে বুজি পাইছা তোমালোকে যে যদি বস্তুটো এটা টেবুলত নাছিলে বস্তুটো জায়গাত নাছিলে আগৰ পৰা ষ্টেবল নাছিলে আৰু কিন্তু বেলেগ জায়গাৰ পৰা ইয়াত আনি থৈছে টেবুলত থৈছে হেতু কাৰণে ইয়াত হ'ব on to তো আজি যেকেটা এক্সাম্পল আছে তোমালোকে চাই অকমান বুজি পাইছা যদি ডাউট কৰে তোমালোকৰ ক্লিয়াৰ হৈছে on to upon আৰু অনৰ মাজত পাৰ্থক্য তোমালোকে বুজি পাইছা তেনেহলে এই ভিডিওটো লাইক কৰিবা আৰু নিজৰ লগৰ কেইটাৰ মাজত শ্বেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা এই প্ৰিপজিশন ক্লাছৰ ভিডিওটো চলি থাকিব যেতিয়ালৈকে প্ৰিপজিশন হেক নহয় ইয়াৰ পিছত মই কনজাংশন আৰু ইন্টাৰজেকশন হেক কৰি টেন্সত আগবাঢ়ি যাম তো আজিৰ কাৰণে ইমানেই তোমালোকে ভিডিওটো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ নেক্সট ক্লাছত আকৌ লগ পাম টিল দেন হেভ এ গ্ৰেট ডে টেক কেয়াৰ